নমস্কাৰ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। আজি হৈছে ছেপ্টেম্বৰ মাহৰ 5 তাৰিখ, শিক্ষক দিৱস। প্ৰথমতে আপোনালোকক সকলোলৈকে শিক্ষক দিৱসৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আজি মই উপস্থিত আছোঁ এজন বিশেষ শিক্ষকৰ ঘৰত, যিজন শিক্ষকে এইবাৰ এটি বিশেষ বঁটা পাবৰ কাৰণে সক্ষম হৈছে। আমাৰ চেনেলটো যিহেতু শিক্ষক, ছাত্ৰ ছাত্ৰী, অভিভাৱক আৰু বিদ্যালয়ৰ লগত জড়িত, আমি এনেকুৱা ভাল ভাল শিক্ষকসকলক, ভাল ভাল বিদ্যালয়বিলাকক আপোনালোকৰ মাজলৈকে লৈ আহিবৰ কাৰণে চেষ্টা কৰোঁ। আজি মই উপস্থিত থকা শিক্ষকজনকো আপোনালোকৰ মাজত চিনাকি কৰাই দিবৰ কাৰণে চেষ্টা কৰিম। 4 ছেপ্টেম্বৰ তাৰিখে তেখেতে গুৱাহাটীৰ প্ৰেছ ক্লাবৰ পৰা সেই বিশেষ পুৰস্কাৰটো ল'বৰ কাৰণে বা পাবৰ কাৰণে সক্ষম হৈছে। প্ৰথমতে মই তেখেতৰ যিটো অধ্যয়ন কৰা ৰুম, সেই ৰুমটো আপোনালোকক দেখুৱাম। তাৰ পৰৱৰ্তী পৰ্যায়ত তেখেতক মই আপোনালোকৰ সন্মুখলৈকে লৈ আহিবৰ কাৰণে চেষ্টা কৰিম। তেখেতে আৰ্ট কৰে আৰু তেখেতে আগৰ পৰ্যায়ত তেখেতে বিভিন্ন ঠাইত গৈ কুইজ প্ৰতিযোগিতা কৰিছিল, আৰু বৰ্তমান তেখেতে এই আৰ্যভট্ট ছায়েন্সৰ যি এই ব্যৱস্থা, তাৰ লগতো জড়িত হৈছে। গোটেইখিনি কথা পাবৰ কাৰণে চেষ্টা কৰিম। এইটো হৈছে ইয়াতে আপোনালোকে চাব পাৰে বিভিন্ন ধৰণৰ তেখেতে যিবিলাক এতিয়ালৈকে পুৰস্কাৰ পাইছে, এই আটাইবিলাক বৰ ধুনীয়াকৈ ইয়াতে সজাই থোৱা হৈছে। আৰু আজি 5 ছেপ্টেম্বৰ দিনটোত এই বিশেষ শিক্ষকজনক আপোনালোকৰ সন্মুখলৈকে লৈ আহিবৰ কাৰণে বা এখেতৰ কিছু কথা আপোনালোকক ক'বলৈ পাই মই নিজেও এই গৌৰৱ অনুভৱ কৰিছোঁ। ইয়াত এখেতে 2019 চনতো পুৰস্কাৰ পাইছিল। মই গোটেইখিনি কথা আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিম। আৰু এইটো হৈছে 4/9/2022, অৰ্থাৎ এই 4 ছেপ্টেম্বৰ তাৰিখে তেখেতে যিটো পুৰস্কাৰ পাইছে, সেই পুৰস্কাৰটো ইয়াতে সজাই থোৱা হৈছে। মই কথাখিনি পাতিম। আৰু ইয়াতে বিভিন্ন ধৰণৰ যিবিলাক ফটো আছে বা তেখেতে অঁকা চিত্ৰবিলাক আছে, ইয়াত এইটো এটা বেলেগ নেশ্যনেল টিচাৰ এৱাৰ্ড 2022 এইখন তেখেতে যোৱাকালি পাবৰ কাৰণে সক্ষম হৈছে। গতিকে এই ইয়াতে যিবিলাক চিত্ৰ আছে এইবিলাক সকলো তেখেতে নিজে অঁকা, গতিকে গোটেইখিনি তেখেতক দেখুৱাম। আৰু এই আমি যিহেতু এজন একোজন শিক্ষক, গতিকে আমি নিশ্চয় এনেকুৱা ধৰণৰ শিক্ষকসকলৰ পৰা অনুপ্ৰেৰণা লোৱাটো দৰকাৰ, আৰু এনেকুৱা ধৰণৰ অনুপ্ৰেৰণা আমি ছাত্ৰ ছাত্ৰীসকলকো দিয়াটো দৰকাৰ, যাতে তেখেতসকলে পৰৱৰ্তী পৰ্যায়ত গৈ একোজন ভাল শিক্ষক হ'ব পাৰে। তেনেহ'লে আহকচোন তেখেতৰ লগত কথা পাতিবৰ কাৰণে চেষ্টা কৰোঁ। ছাৰ বাইদেউসকল, এয়া মোৰ লগত আছে বিপ্লৱ ডেকা। এখেত এই মাননীয় গণেশ্বৰ ডেকা আৰু জুনু ডেকাৰ একমাত্ৰ সন্তান। এখেত বৰ্তমান এজন মণ্ডল সমল কেন্দ্ৰ সমন্বয়ক, লগতে এখন প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক। এখেতে যোৱা 4 ছেপ্টেম্বৰ তাৰিখে এটি বিশেষ পুৰস্কাৰ পাবৰ কাৰণে সক্ষম হৈছে। গতিকে প্ৰথমতে বিপ্লৱদা, আপোনাক ধন্যবাদ জনাইছোঁ এই আপুনি এই শিক্ষাৰ লগত জড়িত থাকি এই যিটো সন্মান পাবৰ কাৰণে সক্ষম হৈছে, যাতে আপোনাক আদৰ্শ হিচাপে লৈ আন আন বহু শিক্ষকে বা বহুত ছাত্ৰ ছাত্ৰীয়ে এনেকুৱা ধৰণে আগবাঢ়ি যাবৰ কাৰণে চেষ্টা কৰে। গতিকে পুৰস্কাৰটো কেনেকুৱা ধৰণে পালে বা কোনে দিলে, এইটো অকণমান আমাৰ শিক্ষকসকলৰ কাৰণে কৈ দিয়ক আপুনি। ট্ৰিকন ফৰ ৱৰ্ল্ড ফাউণ্ডেশ্যন, তেওঁলোকে নমিনেশ্যনৰ কাৰণে এডভাৰটাইজ দিছিলে গুৱাহাটীত। মই তাতে অনলাইন এপ্লিকেশ্যন কৰিছিলোঁ। মোৰ গোটেই বায়'ডাটা দিয়া হৈছিলে, গোটেই প্ৰফাইলটো দিয়া হৈছিলে। মই ক'ত কেনেকৈ জড়িত, মই চিত্ৰশিল্পৰ লগত জড়িত, বিভিন্ন ধৰণৰ সামাজিক অনুষ্ঠানৰ লগতো জড়িত, ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহৰ লগত জড়িত, আৰ্যভট্ট ছায়েন্সৰ লগত জড়িত, এনেদৰে বিভিন্ন কামত ব্যস্ত থাকোঁ। গতিকে গোটেইখিনি প্ৰফাইল মই তেওঁলোকক জমা দিছিলোঁ আৰু তেওঁলোকে এই বস্তুটো গোটেইখিনি পৰীক্ষা নিৰীক্ষা কৰি তেওঁলোকে মোক ছিলেক্ট কৰিলে। অসমৰ 8গৰাকী শিক্ষকক এই বঁটা তেওঁলোকে দিছে। মই যোৱাকালি বঁটাটো পালোঁ গুৱাহাটী প্ৰেছ ক্লাবত। অসমৰ 8জন শিক্ষকক এই দেখা পাইছে ত্ৰিকন ফৰ ৱৰ্ল্ড ফাউণ্ডেশ্যনৰ তৰফৰ পৰা পুৰস্কৃত কৰা হৈছে। আৰু তাৰে আমাৰ এই ওদালগুৰি জিলাৰ বিপ্লৱ ডেকা দাদাকো সম্বৰ্ধনা জনোৱা হৈছে। ইয়াতে লিখা হৈছে, চাওক, নেশ্যনেল টিচাৰ্ছ এৱাৰ্ড 2022 বিপ্লৱ ডেকা, দৰং এছাম, ফৰ এচিভমেণ্ট ইন ইডুকেশ্যন ফিল্ড, বেষ্ট টিচাৰ অফ দ্য ইয়াৰ। গতিকে আমি আশা কৰিম এওঁক অনুপ্ৰেৰণা হিচাপে লৈ আন আন শিক্ষক হিচাপেও যাতে আগবাঢ়ি যাব পাৰে। আমি জানো ৰাষ্ট্ৰীয় পৰ্যায়ত শিক্ষকক পুৰস্কৃত কৰা হয়, ৰাজ্যিকভাৱে পুৰস্কৃত কৰা হয়, জিলা পৰ্যায়তো পুৰস্কৃত কৰা হয়। আৰু এই শিক্ষক দিৱসৰ লগত সংগতি ৰাখি বিভিন্ন NGOবিলাকে বা বিভিন্ন আন আন সংগঠনবিলাকেও শিক্ষকক পুৰস্কৃত কৰে। এখেতে যে এই পুৰস্কাৰটোৱে পাইছে তেনেকুৱা নহয়, এখেতে 2019 চনতো এই দুটা পুৰস্কাৰ পাবৰ কাৰণে সক্ষম হৈছিলে। গতিকে সেই পুৰস্কাৰকেইটা অকণমান দেখুৱাই দিয়কচোন। হয়, এইটো মই যোৱাকালি পালোঁ ত্ৰিকন ফৰ ৱৰ্ল্ড ফাউণ্ডেশ্যনৰ নেশ্যনেল টিচাৰ এৱাৰ্ডছ।
তেনেদৰে মই 2019 বৰ্ষটো ৰাষ্ট্ৰীয় ক্ষমতা পৰিষদ কলকাতাৰ পৰা মই 6 ৰত্ন এৱাৰ্ড পাবলৈ সক্ষম হৈছিলোঁ এটো আপোনাৰ 2019 চনত পাইছিলোঁ মই তাৰপিছত মই পুনৰ 2019 বৰ্ষতে অল ইণ্ডিয়া জাৰ্নেলিষ্ট ইউনিয়ন দ্বাৰা নৰ্থ ইষ্ট 6 ৰত্ন এৱাৰ্ড 2019 চনতে পাইছিলোঁ নৰ্থ ইষ্ট 6 ৰত্ন এৱাৰ্ড পাইছিলোঁ আৰু সেই একেটা বছৰতে মই এছেৰেঙা ৰোডালী এৱাৰ্ড পাইছিলোঁ 2019 বৰ্ষত গুৱাহাটীৰ পৰা পাইছিলোঁ এছেৰেঙা ৰোডালী এৱাৰ্ড গতিকে এই শ্ৰদ্ধা চাৰ্ভেদসকল আমি যদি ভালদৰে কাম কৰি যাওঁ আমাৰ এই শিক্ষকতাৰ যিটো যিখন পথাৰখনত যদি ভালদৰে আমি কাম কৰি যাওঁ তেতিয়াহ'লে আমি নিশ্চয় মানে ছাকচেছ হ'ব কাৰণে সক্ষম হ'ম আচলতে পুৰস্কাৰ পোৱাটো উদ্দেশ্য নহয় তথাপিও যেতিয়া ভাল কাম এটা কৰা যায় তেতিয়া নিশ্চয় এই তেনেকুৱা ধৰণে মানুহে এটা সন্মান দিয়ে গতিকে এখেত যিহেতু চিত্ৰছবিৰ লগতো জড়িত বা বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ লগত জড়িত আৰু এখেতে নিজৰ ঘৰৰ পদূলিতে এই কি কৰিছে নিজাববীয়াকৈ এই যিটো আমাৰ চিফ মিনিষ্টাৰ ইনষ্টিটিউচনেল প্লেণ্টেশ্যন প্ৰগ্ৰেম তাৰ লগত সংগতি ৰাখি বিভিন্ন বৃক্ষ ৰোপণ কৰিছে সেইখিনি আমি আহোঁতে দেখা পাই আহিছোঁ গতিকে আপোনাৰ এই মানে বিদ্যালয় বিষয়ে অকণমান কওক বা এতিয়া সেই বিদ্যালয়খন বা ক'ত আপুনি এই মণ্ডলসমূহৰ কণ্ঠ কেন্দ্ৰ মানে সমন্বয়ক হিচাপে কাম কৰিছে সেইখিনি অকণমান কৰি দিয়ক বৰ্তমান মই কলাইগাঁও দৰং জিলাৰ কলাইগাঁও শিক্ষাখণ্ডৰ অন্তৰ্গত লখিমপুৰ বৰ্ধিত মণ্ডল কেন্দ্ৰৰ সমন্বয়ক হিচাপে কাম কৰি আছোঁ তাৰ আগতে মই 2012 বৰ্ষত মই এগৰাকী টেট উত্তীৰ্ণ শিক্ষক 2012 বৰ্ষৰ পৰা মই শিক্ষকতা কৰি আছোঁ মোৰ বিদ্যালয় হৈছে 3 নম্বৰ বৰলাখাইটি প্ৰাথমিক বিদ্যালয় উদূৰ আপোনাৰ চাপৰি অঞ্চলত হয় মোৰ বিদ্যালয় দৰং জিলাৰ চৰ চাপৰি অঞ্চলৰ বিদ্যালয় 2012 চনৰ পৰা মই তাত কাম কৰি আছোঁ আৰু বৰ্তমান মই মণ্ডল কেন্দ্ৰ হিচাপে মই কাম কৰি আছোঁ আপুনি দৰং জিলাতে কৰি আছোঁ মই দৰং জিলাৰ মোৰ ক্লাষ্টাৰ লখিমপুৰ বৰ্ধিত মণ্ডল সমল কেন্দ্ৰ হয় আমাৰ যিহেতু এইবাৰ মানে কি কৰা হৈছিল কেন্দ্ৰবিলাক আগতে বহুত বহুত স্কুল আছিল এতিয়া কম কম স্কুল বিদ্যালয় কৰি সৰু সৰুকৈ বনোৱা হৈছে তাৰ এটি এই লখিমপুৰৰ বৰ্ধিত মণ্ডল সমল কেন্দ্ৰ সমন্বয়কৰ এই মানে কেন্দ্ৰত একেটা সমন্বয়ক হিচাপে কাম কৰে গতিকে শ্ৰদ্ধাৰ চাৰ্ভেদসকল আজি মই এই বিপ্লৱ দাদাৰ লগত আপোনালোকক চিনাকি কৰাই দিলোঁ তেখেতে বিভিন্ন চিত্ৰ আহিছে আপোনালোকে দেখিব পাৰে এই চিত্ৰ যিবিলাক আছে এইবিলাক তেখেতে নিজে অঁকা আৰু এইফালে আৰু আৰু আন এখন আছে এইখন চিত্ৰও তেখেতে নিজে অঁকা অৰ্থাৎ তেখেতে এই বিভিন্ন এই ক'ৰবাত শিকিছেও শিকিছে বা নিজৰো চৰ্চাৰ জৰিয়তে এনেকুৱা ধৰণে কৰিছে ইয়াতে যিবিলাক আছে এইবিলাক ইফালে তেখেতে এই এইফালে বিভিন্ন ধৰণৰ ফটো মানে এইটো কি বুলি কয় বাৰু বিপ্লৱ এই যিখন এইটো হাতেৰে বোৱা হয় আচলতে এইটো মোৰ দেউতাই কৰিছে এইটো এখেতৰ এইখন এখেতৰ পিতৃয়ে কৰা আচলতে যেতিয়া ঘৰত এটা এই চিত্ৰৰ পৰিৱেশ থাকে বা বিভিন্ন ভাল পৰিৱেশ থাকে সেই পৰিৱেশটো নিশ্চয় ল'ৰা ছোৱালী তাত অহা এই কথাটো কোৱা হয় আৰু এইখন এখেতৰ এই পিতৃৰ দ্বাৰা বুই বাহেৰে বুই প্ৰস্তুত কৰা এখন চিত্ৰ আৰু আছে তেনেকুৱা আৰু এফালে লতা মংগেশকাৰক মই দেখুৱাব কাৰণে চেষ্টা কৰিম গতিকে সুযোগ্য পিতৃৰ সুযোগ্য সন্তান বুলি ক'ব পাৰি গতিকে মই আশা কৰিম আমাৰ যিসকল শিক্ষক ছাৰ্ভেদুৱে এই ভিডিঅ'টো চাব বা যিসকলে এই আমাৰ চেনেলক ফ'ল' কৰে গতিকে তেখেতসকলে এই কথাখিনি গম পায় পৰৱৰ্তী পৰ্যায়ত নিশ্চয় নিজকে তেনেকুৱা ধৰণে এজন ভাল শিক্ষক হিচাপে সমাজত প্ৰতিষ্ঠা কৰিব আৰু এইফালে চাব পাৰে আপোনালোকে আন এখন ফটো আছে এই এই যিখন ফটো এইখন তেখেতে নিজে এইখন অইল পেইণ্টিং তেখেতে বনোৱা গতিকে এই শিক্ষক হ'ব লাগিলে অকল যে এটা দিশতে পাৰদৰ্শিতা থাকিব লাগিব তেনেকৈ নহয় এখেতে গানৰ লগতো জড়িত লগতে চিত্ৰকলাৰ লগতো জড়িত এই বিভিন্ন ৱাইল্ড লাইফৰ লগতো জড়িত হৈ আছে কিছুদিন আগতে এখেতে এই কিবা এটা ৰেস্কিউ কৰিছিল আজি যোৱা 3 মাহ আগত জহামাল আমাৰ ইয়াতে গছৰ পৰা জহামালৰ পোৱালি কেইটামান পৰিছিলে আমি সেইকেইটা মোৰ স্থানীয় মোৰ বন্ধু ৰমেন কুমাৰ নাথ আৰু তেনেকৈ 2-4 বন্ধু লগ লাগি আমি উদ্ধাৰ কৰিছিলোঁ সেই জহামাল পোৱালিকেইটা বৰ্তমান আমাৰ শ্ৰদ্ধাৰ কলাগাঁৱৰ প্ৰকৃতিবিদ জয়ন্ত দাসাৰ হাতত আছে তেখেতক খুব সুন্দৰভাৱে তেখেতে যিহেতু প্ৰকৃতিপ্ৰেমী তেখেতক সুৰক্ষিত কৰি ৰাখিছে আৰু 2 এদিনতে আমি এইটো বনাঞ্চলত এৰি দিয়াৰ ব্যৱস্থা কৰিম অকণমান ডাঙৰ হ'লে ডাঙৰ হৈছে পোৱালিকেইটা আজি 4 মাহে হ'ব 3 মাহ পাৰ হৈ গৈছে গতিকে পোৱালিকেইটা আমি বৰ্তমান ফৰেষ্ট ডিপাৰ্টমেণ্টত কটাই দিম মোৰ হাতত নাই শ্ৰদ্ধাৰ প্ৰকৃতিপ্ৰেমী জয়ন্ত দাসাৰ হাতত আছে গতিকে এই কিছুদিন আগতে 3-4 মাহ আগতে ডাঙৰ বতাহ বৰষুণ হৈছিল সেই সময়ত জহামালৰ পোৱালি কেইটিমান ইয়াতে এখেতসকলে অসুৰক্ষিত অৱস্থাত পাইছিলোঁ সেইখিনি উদ্ধাৰ কৰি এখেতসকলে বৰ্তমান
প্রতিপালন হয়ে আছে আর পরবর্তী পর্যায়ে যেখানে ফরেস্ট ডিপার্টমেন্টক গতাই দিয়া হব গতি সদা সার বাইদ সকল আজি এই শিক্ষক দিবসের পবিত্র দিনট মানে এই এজন ভাল শিক্ষকক আপনার চিনাকি করাই দিব কারণে চেষ্টা করছো আসলতে আমি যেহেতু চ্যানেলটা আমার শিক্ষকতার জড়িত শিক্ষক ছাত্র ছাত্রী বিদ্যালয় বা অভিভাবকের জড়িত আমি বিভিন্ন সময় এনেকা ধরনের গে শিক্ষক সকল আপনার চিনাকি করাই দিও বা ভাল ভাল বিদ্যালয়বিল আপনার আনি আপনার সম্মুখলকে আনবর কারণে চেষ্টা করো যদি আপনার নির্দিষ্ট জেলা বা নির্দিষ্ট ঠাইতো এনেকা ধরনের ভাল বিদ্যালয় আছে আপনাদের আমার যোগাযোগ করব পারে আমি গই সেই বিদ্যালয় রাইজর সম্মুখলকে বা আন আন শিক্ষক সকল সম্মুখলকে আনবর কারণে চেষ্টা করব এটা আর বড় বেশি দীঘল নকর বিপ্লব দা পরবর্তী পরিকল্পনা কেনকা ধরনের আছে কিছুদিন আগতে মানে শুনেছিলাম আপনি কিনা কিতাব এখন লিখি আছে বলে সেখানে অকান কব নাকি হয় মানে বর্তমান গ্রন্থ এখন প্রকাশের কারণে প্রস্তুতি চলাই আছো খুব সম্ভব 2023 বর্ষের আরম্ভণিতে কিতাব প্রকাশ পাব প্রবন্ধ কিতাব শুভেচ্ছা জানাইছো এখেতে এখন প্রবন্ধ কিতাবর প্রস্তুতি চলাই আছে গতি আমি আশা করি এই ভালদরে সেই কিতাব মানে রাইজর মাজলকে আসুক রাইজে আঁকালি লোক আর আপনি বিভিন্ন আলোচনীর বেটুপাত অঙ্কন করে সেইখানে অকমান কোকসুন বাৰু হয় মই যেহেতু চিত্রশিল্পর জড়িত বিভিন্ন স্থানীয় আলোচনী বাতরিত বা তেনুকাত মই বেটুপাত অঙ্কন করো বিভিন্ন ধরনের মই অলংকরণ করো মই এই কামবিল করে আহিছো ইতিমধ্যে যথেষ্ট বেটুপাত প্রকাশ পাইছে মোর দ্বারা অঙ্কিত গতি আপনাদের নিশ্চয় দেখা পালে একেতে শিক্ষার জড়িত চিত্রর জড়িত সাহিত্যর জড়িত বিজ্ঞানের জড়িত একেতে এই প্রকৃতি অর্থাৎ প্রকৃতি রক্ষা করার জড়িত হয়ে আছে গতি আশা করো আপনাদের এখেতক এই আপনাদের মরমবিল দিব পরবর্তী পর্যায়ত এরকম ধরনের আরো আগবাড়ি যাও আর আমার যখন ঠাই ঠাইখানক সন্মান করার কারণে কহিয়া ভাল মানে সন্মান আনি কহিয়া আনবর কারণে সক্ষম হোক গতি স্যার বাইদেউসকল ভিডিওটি ইমানতে সামরিছো আমি আশা করি এজন ভাল শিক্ষকক আপনাদের যেহেতু চিনাকি করে দিবর কারণে চেষ্টা করছো আপনাদের ভিডিওটি পঠাব আগলকে যাতে আন আন কিছু শিক্ষক সকলে অভিভাবক সকলে ছাত্র ছাত্রী সকলে এখেতর এই ভিডিওটি চাই বা এই কথাখিনি জানি যাতে তেওঁলোকে অনুপ্রাণিত হব পারে আর পরবর্তী পর্যায়ে এজন ভাল শিক্ষক হব কারণে চেষ্টা করব পারে ধন্যবাদ নমস্কার স্যার বাইদেউসকল নলিনী কান্ত ডেকা নামের ইউটিউব চ্যানেলটি হয়েছে এটি শিক্ষামূলক ইউটিউব চ্যানেল এই ইউটিউব চ্যানেলটির জড়িয়ে আমি শিক্ষক ছাত্র ছাত্রী আর অভিভাবকের কারণে প্রয়োজনীয় কিছু ভিডিও প্রস্তুত করব কারণে চেষ্টা করো আজি যদি আপনি পোনপ্রথমবার কারণে নলিনী কান্ত ডেকা নামের ইউটিউব চ্যানেলটি চাইছে অনুগ্রহ করে চ্যানেলটি সাবস্ক্রাইব করব আর লাইক শেয়ার আর কমেন্ট করব কারণে